ইয়াত এখন মিটিং আমি আসন ভাগ বতৰুৱা কৰিব নোৱাৰো এখন মিটিং আসন ভাগ বতৰুৱা হ'ব ওপৰ লেভেলত যেটো ইণ্ডিয়া এলায়েন্সৰ যিখন নেচনেল কমিটি এখন কোঅৰ্ডিনেচন কমিটি কৰি দিয়া হৈছে সেই কমিটিয়েহে সিট শেয়ারিংৰ ওপৰত আমি প্ৰস্তাৱ দিব পাৰোঁ আমি প্ৰস্তাৱ দিব পাৰোঁ আমাৰ পিনৰ পৰাটো আমি আগতীয়াকৈ কৈছোঁ আমি তৃণমূল কংগ্ৰেছে আমি পাঁচখন আসন বিচাৰিছোঁ আমি আগতেই কৈছোঁ আৰু সেইটো আমি লিখিতভাৱে আমাৰ কেন্দ্ৰীয় নেতৃত্বক আমি দিছোঁ আৰু সেই প্ৰস্তাৱ আমাৰ সেই প্ৰস্তাৱ যেতিয়া সিট শেয়াৰিঙৰ মিটিং নেশ্যনেল এলায়েন্সৰ যেতিয়া সিট শেয়াৰিঙৰ মিটিং হ'ব সেই মিটিঙত তাত প্লেছ হ'ব আৰু প্লেছ হোৱাৰ পিছত তাত সিদ্ধান্ত হ'ব এটাই নহয় বহুত ক্ৰাইটেৰিয়া থাকিব অকল এটা ক্ৰাইটেৰিয়াতেই নহ'ব বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া থাকিব বহুতবিলাক কথাই থাকিব এতিয়া ধৰক মই এটা চিম্পল কথা কৈছোঁ বিগ ব্ৰাদাৰ বিগ ব্ৰাদাৰ বুলি ক'লে কংগ্ৰেছ বুজায় বিগ ব্ৰাদাৰ কিন্তু বিগ ব্ৰাদাৰ যদি তেওঁৰ কনিষ্ঠ ভাতৃবিলাক নাথাকে বিগ ব্ৰাদাৰৰ কিবা এক্সিষ্টেঞ্চ থাকিব নেকি বিগ ব্ৰাদাৰৰ কোনো এক্সিষ্টেঞ্চ নাথাকে গতিকে বিগ ব্ৰাদাৰ কিহৰ ওপৰত হৈছে তেওঁৰ কনিষ্ঠ ভাতৃবিলাকৰ ওপৰত বিগ ব্ৰাদাৰ হৈছে গতিকে সেইকাৰণে মই এটা এক্সাম্পল কৈছোঁ গতিকে সেইকাৰণে কনিষ্ঠসকলৰ প্ৰতিও এটা জাষ্টিচ থাকিব লাগিব এটা কথা ছেকেণ্ড কথাটো হৈছে এতিয়া আপুনি বহুতবিলাক ক্ৰাইটেৰিয়া থাকিব কিছুমানত ৰুলিং পাৰ্টি কিছুমানত ছিটিং এম পি সেইবিলাক ক্ৰাইটেৰিয়াটো আছেই কিছুমানত ছাপৰ্ট বেছ আৰু কিছুমান এতিয়া ধৰক নৰ্থ ইষ্ট ইণ্ডিয়া চৰি নৰ্থ ইষ্ট ইণ্ডিয়া নহয় ইষ্ট ইণ্ডিয়া আপুনি যদি বেংগলৰ পৰা বিহাৰৰ পিছতেই বেংগল বেংগলৰ পৰা যদি গোটেই আপুনি নৰ্থ ইষ্ট ছিকিমলৈকে গোটেইখিনি এৰিয়া চায় তে এইটো এৰিয়াত ইণ্ডিয়া এলায়েন্সৰ আটাইবিলাক কনষ্টিটুৱেঞ্চৰ ভিতৰত তৃণমূলেই আটাইতকৈ শক্তিশালী এইটো এৰিয়াত যদিও আমাৰ অসমত নাই সেইটো বেলেগ কথা গতিকে তেনেকুৱা কনচিডাৰেশ্যনো বহুত আহিব সেইকাৰণে মই কৈছোঁ এটাই ক্ৰাইটেৰিয়া নহয় ইণ্ডিয়া এলায়েন্সৰ যিসকল এক্সপাৰ্ট আমাৰ বহুত ধৰণৰ এক্সপাৰ্ট আছে ৰিচাৰ্চ কৰি আছে এতিয়া তেওঁলোকে ৰিচাৰ্চ কৰি আছে ৰিচাৰ্চ কৰি মডেলিটিছবিলাক বনাব ইয়াত গোটেইবিলাক কথা চাব আপোনাৰ চেণ্টিমেণ্ট চাব লোকেল কথা চাব উইনিং প্ৰস্পেক্ট চাব গোটেইবিলাক কথা চাব সেইবিলাক চাই এইটো ঠিক কৰা হ'ব আজি যিবিলাক ইণ্ডিয়া এলায়েন্সৰ কনষ্টিটুৱেণ্ট আজি ইয়াত যিসকল বহিব ডেফিনেটলি এই পাৰ্টিসকলে নিজে নিজে এটা ক্লেইম কৰিব ডেফিনেটলি এটা ক্লেইম কৰিব যে আমি ইমানখনত উঠিম আমি ইমানখনত উঠিম প্ৰত্যেকে এটা ক্লেইম কৰিব কৰিব পাৰে সেইটো ক্লেইম আপোনাৰ ক্লেইমটো চবেই কৰিব পাৰে ক্লেইম কৰিব ক্লেইম কৰাৰ পিছত গোটেইবিলাক বহি সকলোবিলাক দিশ পৰ্যালোচনা কৰি এটা কনচেনচাছত আহিব লাগিব কাৰণ আমাৰ আল্টিমেট সবৰে কমন এইম এটাই যে বিজেপিক যিকোনো প্ৰকাৰ পৰাভূত কৰিব লাগে গতিকে এইটো কমন এইমত আমি সকলোবিলাক এক হ'বই লাগে পাঁচখনৰ পৰিৱৰ্তে এখন দিলেও সন্তুষ্ট হ'ব আপুনি নাই নাই সেইটো নহয় তেনেকুৱা কথা নহয় এখন দিলেই সন্তুষ্ট হোৱা কথা নহয় এটা বাস্তৱৰ ওপৰত যাব সেইটো বাস্তৱৰ ওপৰত যাব পাঁচটা সমষ্টি আমি আজি ইয়াত সমষ্টিৰ নাম নকওঁ আমি আন কিছুমান পাৰ্টীয়ে কৈছে বা ক'ৰবাত ওলাইছে বা আপোনালোকৰ সাংবাদিকসকলেও কিছুমান ধাৰণাৰ ওপৰত ক'ৰবাত নিউজ কৰিছে কোনোবা সমষ্টি কিন্তু মই অফিচিয়েলি মই সমষ্টিৰ কথা এইকাৰণে নকওঁ এটা অফিচিয়েল এথিক্স মই মেইনটেইন কৰিব লাগিব মই যিহেতু কনফিডেঞ্চিয়েলি আমাৰ উদ্ধৰ্তন কৰ্তৃপক্ষলৈ লিখিছোঁ গতিকে মোৰ মুখৰ পৰা আজি আমি সেইটো আমি কৌশলগত কাৰণত আমি সমষ্টিকেইটাৰ নাম আমি উল্লেখ নকৰোঁ মাত্ৰ এটা বিটুইন দি লাইন আপোনালোকে বুজি পাব আমি এটা কথা হৈছে কংগ্ৰেছৰ যি তিনিটা ছিটিং এম পি আছে আমি তাত নাই বিচৰা যদিও এতিয়া ছিটিং এম পি ধৰক নগাঁওটো এতিয়া আগৰ সমষ্টি হৈ থকা নাই বা কি কয় বৰপেটাটো আগৰ সমষ্টি হৈ থকা নাই কলিয়াবৰটো নায়েই ইভেন দেন আমি এই ছিটিং এম পি থকা সমষ্টিকেইটাত আমি বিচৰা নাইকিয়া গতিকে এটা ক্ৰাইটেৰিয়া সেইটো আৰু য'ত অলপ আমি দেখিছোঁ যে কংগ্ৰেছ যথেষ্ট শক্তিশালী তাত আমি নাই বিচৰা য'ত আমি দেখিছোঁ যে ইয়াত কংগ্ৰেছৰ পৰিৱৰ্তে তৃণমূলেহে বিজেপিক পৰাভূত কৰিব পাৰিব বা তৃণমূলৰহে ছাপৰ্ট বেছটো বেছি আছে আমি তেনেকুৱা ছিটবিলাকত আমি বিচাৰিছোঁ ডেফিনেটলি বৰাকত এটা বিচাৰি ডেফিনেটলি বিচাৰিব লাগিব আমি পাঁচখনৰ প্ৰপ'জেল দিছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।